নমস্কাৰ নিউজৰ বাতৰিলৈ ষ্টুডিঅ'ৰ মজিয়াত মই উৎপল দাস সাংস্কৃতিক তথা শৈক্ষিক নগৰী যোৰহাট চহৰস্থিত এখনি ঐতিহ্যমণ্ডিত শিক্ষা অনুষ্ঠান মালৱালী উচ্চতৰ মাধ্যমিক বিদ্যালয় আৰু এটি অগ্ৰণী সাংস্কৃতিক সামাজিক স্বেচ্ছাসেৱী অনুষ্ঠান প্ৰয়াস আৰু মৈত্ৰীৰ উদ্যোগত সফলভাৱে অনুষ্ঠিত হৈ যায় এটি বিনামূলীয়া চকু চিকিৎসা শিবিৰ প্ৰদান কৰা হয় সুলভ মূল্যৰ চশমা সাংস্কৃতিক তথা শৈক্ষিক নগৰীত যোৰহাট চহৰস্থিত এখনি ঐতিহ্যমণ্ডিত শিক্ষা অনুষ্ঠান মালোৱালী উচ্চতৰ মাধ্যমিক বিদ্যালয় আৰু এটি অগ্ৰণী সাংস্কৃতিক তথা সামাজিক স্বেচ্ছাসেৱী অনুষ্ঠান প্ৰয়াস তথা মৈত্ৰীৰ উদ্যোগত সফলভাৱে অনুষ্ঠিত হৈ যায় এটি বিনামূলীয়া চকু চিকিৎসা শিবিৰ উক্ত চকু চিকিৎসা শিবিৰটিত সুলভ মূল্যত প্ৰদান কৰা হয় চশমা আজি মালয়ী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ সহযোগত প্ৰয়াস আৰু মৈত্ৰীৰ উদ্যোগত আমাৰ মালয়ী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ পালিত গাঁৱত বিনামূলীয়া চকু চিকিৎসা শিবিৰ অনুষ্ঠিত কৰা হৈছে বিগত ওঠৰ চনৰ পৰা দুহেজাৰ ওঠৰ চনৰ পৰা মালয়ী উচ্চতৰ মাধ্যমিক বিদ্যালয়ে এই সৰু চৰাই গাঁওখন সৰু চৰাইখাট গাঁওখনক পালিত গাঁও হিচাপে তুলি লৈছে আৰু ইয়াৰ জনসাধাৰণৰ লগত জড়িত বিভিন্ন সমস্যা বিভিন্ন ধৰণৰ কাৰ্যপ্ৰণালীৰ লগত বিদ্যালয়খন সম্পক্ত হৈ গৈছে আৰু বিশেষকৈ উঠি অহা ছাত্ৰ ছাত্ৰী আৰু লগতে গাঁওবাসীৰ স্বাস্থ্য আৰু শিক্ষা এই দুটা খণ্ডত বিশেষভাৱে গুৰুত্ব আৰোপ কৰি আমাৰ বিদ্যালয়খনে ইয়াত কাম কৰি আছে আৰু এইধৰণে আহি আহি আজি প্ৰায় চাৰি বছৰ সম্পূৰ্ণ আমাৰ হৈ গৈছে চাৰি পাঁচ বছৰ আৰু আমি ভাবিছোঁ গাঁওখনত যথেষ্টখিনি পৰিৱৰ্তন আহিছে ইতিমধ্যে গাঁওখনৰ এটা বিশেষ কাৰ্যসূচী অনুসৰি গাঁওখনত ধপাতমুক্ত গাঁও হিচাপে আমি ঘোষণা কৰিব পৰা হৈছোঁ কাৰণ গাঁওখনত আনকি সমাজৰ বা নামঘৰতো তামোল পাণ লগতে ধপাত ব্যৱহাৰ কৰা নহয় গতিকে এই গাঁওখনে আদৰ্শ গাঁও হিচাপে মই ভাবিছোঁ এসময়ত অসমৰ ভিতৰত স্বীকৃতি লাভ কৰিবলৈ সক্ষম হ'ব আপোনালোকে দেখিছে যে গাঁওখনত স্বচ্ছতাৰ ক্ষেত্ৰত যে সৰু চৰাই খাট নামৰ গাঁওখন মালৱালী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ পালিত গাঁও হিচাপে পৰিগণিত হৈছে এই গাঁওখনত পূৰ্বে গ্ৰহণ কৰা বিভিন্ন কামৰ দৰে আঠ ছেপ্তেম্বৰ দেওবাৰে স্বেচ্ছাসেৱী সংগঠন প্ৰয়াস আৰু মৈত্ৰী উদ্যোগত বিদ্যালয়খনৰ সহযোগত এটি বিনামূলীয়া চকু চিকিৎসা শিবিৰ অনুষ্ঠিত কৰা হয় উক্ত বিনামূলীয়া চকু চিকিৎসা শিবিৰটিত ৰোগীসকলক সুলভ মূল্যত চশমা প্ৰদান কৰা হয় গাঁওবাসী ৰাইজে জানিবলৈ দিয়া মতে উক্ত চকু চিকিৎসা শিবিৰটিৰ পৰা গাঁওবাসীসকল উপকৃত হৈছে শিবিৰটিত অংশগ্ৰহণ কৰে লায় চকু চিকিৎসালয়ৰ চিকিৎসকে উক্ত অনুষ্ঠানটিত উপস্থিত আছিল মালৱালী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ অধ্যক্ষ

বিভিন্ন কৰ্ম আজি কৰি আহিছো লগতে যোৱা দুহেজাৰ তেইছ বৰ্ষৰ পৰা আমি দহ হাজাৰ লোকক বিনামূলীয়া চকু পৰীক্ষা শিবিৰ লক্ষ্যৰে এক অনুষ্ঠান পাতিছো আৰু এই অনুষ্ঠান বিলাকৰ অনুষ্ঠানবিলাক বিভিন্ন জেগাত পাতি আহিছো আৰু আজি মালী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ আমন্ত্ৰণ কামে আমি হৌচাইঘাটত এই কাম অনুষ্ঠিত কৰিছো আজি আমাৰ বিয়াল্লিছ সংখ্যক কেম্প এই কেম্পৰ জৰিয়তে আমি ৰাইজক চকু পৰীক্ষা কৰাৰ লগতে মাত্ৰ ডেৰশ টকা চফা প্ৰদান কৰোঁ আৰু যিসকলে কেতেক কৰে সেইসকলক আমি কেতেপাৰ কৰাটো সহায় কৰি দিওঁ দহ হাজাৰ টকে লৈছো হয় বিৰো ৰিপৰ্ট নিউজ নাও